नमस्कार ये मुहूर्त आपलोक साइस साहित्य टेक्नोलॉजी यूट्यूब चेनेल ये चेनेल राज्य खबर कई गुतवपूर्ण खबर आपको आगे जीकटा खबर आपलोलें जन अत्यंत दरकारी और ये खबरक उपस्थापन कर आगते आपलोलें चेनेल नतुनक चेनेल प्लीज सबसक्राइब कर भिडिओ लाइक कर उत्साहित कर এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ এটা ডাঙৰ খবৰ মুকলি হৈ আহিছে কেন সমগ্র অসমৰ লাখ লাখ কৃষক আৰু সাধাৰণ লোকে পাব মুড়ি চৰকাৰৰ ফলৰ পৰা 34,000 কোটি টকা আৰু প্ৰতিমাহে তেওঁলোকে পাব 3,000 কোটি টকা বৃহৎ আঁচনি জাৰি কৰিছে এই মুহূৰ্ত তাৰ লগতে কৈছে যে সকলো কৃষকসকলৰ বাবে আহিছে এটা বহুতে ডাঙৰ ভাল খবৰ কিয়নো এতিয়াৰ পৰা প্ৰতি বছৰে কৃষকে পাব 34,000 কোটি টকা আৰু ইয়াত কৈছে পি এম কিষাণ সন্মান নিধি সুবিধাৰ লোৱা সকলৰ লাভ হ'ব ইতিমধ্যে আহিছে ভাল খবৰ আৰু যিসকলে পোৱা নাই এতিয়ালৈকে সেইসকলৰ লগলৈ আহিছে এতিয়া ভাল খবৰ কিয়নো সকলোকে 34,000 কোটি বছৰত আৰু প্ৰতিমাহে 3,000 টকাকৈ দিব মোদী চৰকাৰৰ ফালৰ পৰা ইয়াত স্পষ্ট কৰি কৈছে যে এতিয়াৰ পৰা আপোনাৰ বেংক যি একাউণ্ট আছে সেই একাউণ্টত মাহে 3,000 কোটি টকা লাভ কৰিব মোদী চৰকাৰৰ ফালৰ পৰা আৰু বছৰি সম্পূৰ্ণৰূপে আপুনি 34,000 টকা আপোনাৰ একাউণ্টত লাভ কৰিবলৈ সক্ষম হ'ব ইয়াত কৈছে কিষাণ সন্মান নিধি যোজনাৰ গ্ৰহণ কৰা সকলৰ বাবে এই আনিছে বৃহৎ সুবিধা এটা বহুতে ভাল খবৰ কিয়নো কোনো নথিপত্ৰ নিদিয়াকৈ প্ৰতিমাহে পাব আপুনি 3,000 কোটি টকা আপোনাক কোনো নথিপত্ৰই নালাগে আপুনি খালি যোগদান কৰক আৰু অথবা আপুনি যদি পাইছে তেনেহ'লে আপুনি পাব সেয়া নিশ্চিত আৰু কোনো নথিপত্ৰ দৰকাৰ নহয় 3,000 কোটি টকা বিনামূলীয়াকৈ পাব চৰকাৰৰ ফালৰ পৰা আৰু এই ধন চৰকাৰৰ ফালৰ পৰা লাভ কৰিবলৈ কিষাণ মনধন যোজনা যিকোনো কৃষকে আপোনাৰ বয়স 18 বছৰৰ পৰা 40 বছৰ পাছলৈকে হয় 45ৰ পৰা 50ৰ ওপৰলৈ গ'লে একো কথা নাই কিন্তু 18 বছৰ হ'ব লাগিব আৰু 18 বছৰৰ ঊৰ্ধৰ সকলোৱে পাব এই ধনৰাশি আৰু ইয়াত কৈছে আপোনাৰ সৰ্বাধিক 2 হেক্টৰলৈকে কৃষিভূমি থাকিব লাগে ইয়াৰ পাছতে এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ মুকলি হৈছে এটা ব্ৰেকিং নিউজ কিন্তু পুনৰ অসম আৰক্ষীৰ সৈতে ভয়ানক গুলীয়াগুলি সৃষ্টি হৈছে আৰু 40জনতকৈ অধিক ইতিমধ্যে নিহত হোৱা খবৰ আহি পৰিছে এই মুহূৰ্তত কিন্তু এটা ডাঙৰ খবৰ আৰু ইয়াত কৈছে নামনি অসমৰ ইতিমধ্যে কোকৰাঝাৰ জিলাৰ বুটগাঁৱৰ কাশীপাৰাত শনিবাৰ পাছৰ পৰা ইতিমধ্যে ডকাইত এটি ডকাইতৰ দলৰ সৈতে হোৱা আৰক্ষীৰ গুলীয়াগুলীত 3জন ডকাইত ইতিমধ্যে নিহত হৈছে জানিব পৰা মতে নিশা কাশীপাৰাস্থিত এলাহাবাদ বেংকত ইতিমধ্যে ডকাইত আৰম্ভ কৰিবৰ লক্ষ্যৰে আহিছিল 6জনীয়া এটা দল আৰু সমগ্ৰ বেংকটোৱে লুটি নিয়াৰ ইতিমধ্যে অস্ত্ৰ শস্ত্ৰৰে আহিছিল দলটো কিন্তু নিৰ্ভৰযোগ্য সূত্ৰৰ পৰা লাভ কৰা তথ্যৰ ভিত্তিত আৰক্ষীয়ে লগে লগে ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী উপস্থিত জানিব পৰা ডকাইতৰ দলটোৱে সেই স্থানৰ পৰা পলায়ন যাবলৈ চেষ্টা কৰোঁতে আৰক্ষীলৈ গুলী চালনাও কৰে আৰক্ষীয়ে প্ৰত্যুত্তৰ গুলী চলোৱাত ডকাইতৰ দলটোৱে 3জন গুৰুতৰভাৱে আহত হয় আৰু বাকী 3জন পলাই যায় কিন্তু আহত ডকাইত 3জন লগে লগে কোকৰাঝাৰ RNB হস্পিটেলত ভৰ্তি কৰায় যদিও চিকিৎসকে তেওঁলোকক মৃত হিচাপে ঘোষণা কৰে সন্ধিয়াৰ পাছতে এই মুহূৰ্তত সকলোতকৈ ডাঙৰ খবৰ এটা মোকলি হৈছে এটা বহুতে ভাল খবৰ সকলো ৰাজ্য চৰকাৰী কৰ্মচাৰীসকলৰ বাবে কাৰণ ৰাজ্যিক সকলো চৰকাৰী কৰ্মচাৰীৰ বাবে বৃহৎ ডি এ বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কিয়নো এতিয়াৰ পৰা কৰ্মচাৰী দৰমহা ডি যি ডি এ আছে সেয়া 199% বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এটা বৃহৎ খবৰ আহি পৰিছে এই মুহূৰ্তত ইয়াত কৈছে যে বিত্ত মন্ত্ৰালয়ৰ অধীনৰ ব্যয় বিভাগে ইতিমধ্যে আগষ্ট মাহৰ পৰা আৰম্ভণিতে কেন্দ্ৰীয় লগতে সকলো চৰকাৰী কৰ্মচাৰী স্বায়ত্ত সংস্থাসমূহৰ কৰ্মচাৰীসকলক ডি এ সংশোধিত হাৰ এখন স্মাৰকপত্ৰ প্ৰদান কৰিছিল আৰু এই স্মাৰকপত্ৰৰ পৰিৱৰ্তনবোৰ এইসকল কৰ্মচাৰীৰ বাবে প্ৰযোজ্য হ'বলৈ নিৰ্ধাৰণ কৰা হৈছিল কিয়নো যিসকলে এতিয়াও পঞ্চম আৰু দৰমহা আয়োগে হস্ত দৰমহা আয়োগ আৰু অনুসৰি পূৰ্ব সংশোধিত গ্ৰেডত দৰমহা লাভ কৰি আছে আৰু সংশোধিত ডি এ 1 জুলাই 2021 তাৰিখৰ পৰা চৰকাৰৰ কৰ্মচাৰী আৰু কেন্দ্ৰীয় স্বায়ত্তশাসিত সংস্থাৰ সকলো কৰ্মচাৰীৰ বাবে প্ৰযোজ্য হৈ পৰিব কিয়নো এতিয়াৰ পৰা স্মাৰকপত্ৰখনে গুৰুত্ব আৰোপ কৰিছিল যে 1 জানুৱাৰী 2020 আৰু 30 জুন 2021ৰ ভিতৰত কৰ্মচাৰীসকলক পৰিশোধ কৰা কোনো ডি এ বকেয়া নাথাকিব কাৰ্যালয় মুম্বাইত আৰু লগতে কোৱা হৈছিল যে পঞ্চম দৰমহা আয়োগে ষষ্ঠ দৰমহা আয়োগৰ বাবে 1 জানুৱাৰী 2020ৰ পৰাই 30 জুনলৈকে আৰু 2021 বৰ্তমান ডি এ অপৰিৱৰ্তিত থাকিব আৰু এই সময়ছোৱাত অফিচ আৰু মেৰামেণ্টখনত পঞ্চম দৰমহা আয়োগৰ অনুসৰি ব্যয় বিভাগ লগতে কয় যে কিয়নো ইয়াত কৈছে কেন্দ্ৰীয় চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ স্বায়ত্তশাসিত সংস্থাসমূহৰ কৰ্মচাৰীসকলৰ বাবে গ্ৰহণযোগ্য হোৱাকৈ ডি এ হাৰৰ ইতিমধ্যে 1.7.2021 তাৰিখৰ পৰা কাৰ্যকৰী হোৱাকৈ বেচিক পে 168% পৰা 199% বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে সকলো কৰ্মচাৰী ডি এ মন কৰিবলগীয়া কথা যে কেন্দ্ৰীয় শেহতীয়াকৈ সকলো কৰ্মচাৰীৰ বাবে ইতিমধ্যে ডি আৰু ডি আৰ বৃদ্ধি কৰিছে আৰু ডি এ পূৰ্বতে 17% আছিল কিন্তু সেয়া 11% অতিৰিক্ত কৰি 28% কৰিছিল কিন্তু খবৰ অনুসৰি কেন্দ্ৰীয় চৰকাৰে সম্ভৱ আৰু 3% ডি এ বৃদ্ধিৰ অনুমোদন দিবলৈ গৈ আছে আৰু সকলো মিলাই ইতিমধ্যে 31% বৃদ্ধি পাব সকলো চৰকাৰী কৰ্মচাৰী খনিৰ পাছত এই মুহূৰ্তত আন এটা বহুতে ডাঙৰ খবৰ এটা নিলজ্জ ঘটনা সংঘটিত হৈছে কিয়নো এলাপেচা নহয় মুখ্যমন্ত্ৰীৰ
সচিবে ইতিমধ্যে ধর্ষণ কাণ্ড সংঘটিত কৰিছে আৰু সমগ্র ভিডিও সোশ্যাল মিডিয়াত অহাৰ পিছতে আৰু সমগ্র তথ্য যেতিয়া সোশ্যাল মিডিয়াত আহিল তাৰ পিছতে চাঞ্চল্যকৰ সৃষ্টি হৈছে। কিয়নো ইয়াত কৈছে মুখ্যমন্ত্রীৰ ৰাজনৈতিক সচিব আৰু জেকব খালিয়াঙৰ বিৰুদ্ধে ধর্ষণৰ প্ৰচেষ্টাৰ গোচৰ ৰুজু কৰা হৈছে এই মুহূৰ্তত। ইতিমধ্যে মুখ্যমন্ত্রীৰ ৰাজনৈতিক সচিব জেকব খালিয়াঙৰ বিৰুদ্ধে ধর্ষণৰ প্ৰচেষ্টাৰ গোচৰ ৰুজু কৰিছে, কিয়নো সকলো তথ্য ফাইল কৰিছে। ইয়াত কোৱা হৈছে যে ছিকিমৰ এক নাগৰিকৰ সমাজ সংগঠনৰ ছিকিম নাগৰিকৰ সমাজ ইতিমধ্যে এখনিবাৰ এই কথা জানিবলৈ দিছে। ইয়াত কৈছে যে SNS-এ কয় যে অভিযোগ অনুসৰি খালিয়াঙৰ বিৰুদ্ধে স্থানীয় আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰাত ব্যৰ্থ হোৱাৰ পাছতে ডাকযোগে পূব ছিকিম জিলা আৰক্ষী অধীক্ষক গোচৰ ওচৰত ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছিল। কিয়নো সামাজিক সংগঠনসমূহে এক নিকা আৰু তদন্তৰ বাবে মুখ্যমন্ত্ৰী PS টাংমাক তেওঁৰ ৰাজনৈতিক সচিব খালিয়াঙক অপসাৰণ কৰাৰ দাবী জনাইছে। জেকব খালিয়াঙৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপিত হৈছে, কিয়নো ইতিমধ্যে আমি এক নিকা তদন্তৰ খাতিৰত তেওঁক বৰ্তমান কাৰ্যনিৰ্বাহ কৰি থকা সকলো চৰকাৰী পদৰ পৰা অপসাৰণ কৰাটো বিচাৰিছোঁ, এইদৰে ইতিমধ্যে উল্লেখ কৰিছে। তাৰ লগতে ইতিমধ্যে সকলোৰ বিৰুদ্ধে গোচৰ ৰুজু ৰাজনৈতিক প্ৰণোদিত বুলি তেওঁ উল্লেখ কৰিছে। আৰু তেওঁ লগতে কৈছে যে বিৰোধীয়ে ৰাজনৈতিকভাৱে ব্যৰ্থ হোৱাৰ পাছত এতিয়া চৰকাৰৰ ব্যক্তিসকলক ভিত্তিহীন অভিযোগেৰে আক্ৰমণ কৰিবলৈ আৰম্ভ। আজি সন্ধিয়াৰ পাছত এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ মুকলি হৈ আহিছে, এটা ভয়ানক খবৰ, কিয়নো এজনৰ পিছত আনজন গ্ৰেপ্তাৰ হৈছে অসমত। আৰু কিয়নো অসমত তালিবান সোমাইছে নেকি, তালিবানক লৈ ফেচবুক পোষ্ট দি বিপদত ইতিমধ্যে ফজলুল করিম কাছামী, EDFৰ কেন্দ্ৰীয় কমিটিৰ সাধাৰণ সম্পাদক আছিল, কিন্তু এতিয়া নিলম্বন কৰা হৈছে। লগতে কৈছে যে সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চা চমুকৈ EDF দলে শীঘ্ৰেই কাৰ্যকৰী হোৱাকৈ দলৰ কেন্দ্ৰীয় কমিটিৰ সাধাৰণ সম্পাদক মৌলানা ফজলুল করিমক কাছিমক নিলম্বিত কৰিছে। তালিবানৰ সমৰ্থনৰ ছ'চিয়েল মিডিয়াত বিতৰ্কিত মন্তব্য কৰি গ্ৰেপ্তাৰ হয় মঙলদৈ মৌলানা ফজলুল করিম কাছামী। সেয়েহে ইয়াত কৈছে মৌলানা ফজলুল করিম কাছামী আৰক্ষীয়ে ফেচবুকত বিতৰ্কিত পোষ্ট কৰাৰ বাবে গ্ৰেপ্তাৰ কৰিছে। তেনে ক্ষেত্ৰত কাছামী সম্পৰ্কত আইনে তদন্ত কৰি আইনৰ ৰাস্তা ল'ব বুলি কৈছে। আৰু EDFৰ দলে বিতৰ্কিত মন্তব্য কৰি গ্ৰেপ্তাৰ হোৱা মৌলানা ফজলুল করিম কাছামীক শীঘ্ৰে কাৰ্যকৰী হোৱাকৈ EDFৰ দলে তাৎক্ষণিকভাৱে সাধাৰণ সম্পাদক পদবীৰ পৰা তেওঁক নিলম্বিত কৰিছে। আৰু এই নিউজ ইতিমধ্যে খবৰ পোৱাৰ পাছতে EDFৰ কেন্দ্ৰীয় কমিটিৰ উপ সভাপতি আৱাল মজিদে এইদৰে কয়। আৰু EDFৰ বিভিন্ন নেতাই সংবাদ মাধ্যমত জনাইছে যে মৌলানা ফজলুল করিম আৰু কাছামীয়ে যদি তালিবানক সমৰ্থন কৰি ফেচবুক কিবা লিখিছে তেন্তে সেয়া গৰিহণা যোগ্য। আজি সন্ধিয়াৰ পাছত এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ মুকলি হৈ আহিছে, কিয়নো বিভিন্ন দল সংগঠনৰ মহিলা যুৱতী ৰাখি পিন্ধালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। আৰু ইতিমধ্যে সকলোৱে লাইন লাগিল আৰু ভিৰ সমাগম হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কিয়নো ভগ্নীসকলক কি উপহাৰ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই? যিহেতু আজি ৰক্ষাবন্ধন আছিল, দেওবাৰে এই পবিত্ৰ দিনটো ৰাজ্যৰ বিভিন্ন দল সংগঠনৰ মহিলা যুৱতীসকলে ৰাখি পিন্ধালে ডক্টৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। আৰু মহানগৰী মন্ত্ৰী কল্যাণৰ পাৰ্কত মুখ্যমন্ত্ৰীক ৰাখি পিন্ধাই ৰাষ্ট্ৰীয় সেৱিকা কমিটি, লায়ন্স ক্লাব আৰু মাৰুৱীৰ সন্মিলন আৰু BJP মহিলা মৰ্চা, কল্যাণ আশ্ৰম, ব্ৰহ্মকুমাৰী, মৰুৱীয়া সমাজ গ্ৰুপ আৰু সৃষ্টি চিলড্ৰেনৰ মহিলা আৰু যুৱতীসকলে সকলোৱে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ইদিনৰে এইদৰে লাইন লগালে ৰাখি পিন্ধাবলৈ। কিন্তু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাখি পিন্ধোৱা সকলোকে একোখনকৈ শ্ৰীকৃষ্ণৰ গীতা ভাগৱতৰ উপহাৰ হিচাপে দিয়ে। আৰু এই দেওবাৰে এই পবিত্ৰ দিনটোত অনুষ্ঠানত মুখ্য